स्वागतम बातरी माजले स्टुडियोत मा पापरी मिया म्युजियामक लय बितर्कत नतुन कय जुई दिले एआईडीएफर विधायक करिमुद्दीन बरभुय नांगल अहोमिया केने कय होल बोली प्रश्न करिले करिमुद्दीने पंजाब हरियाणा सकलते नांगल व्यवहार हय मिया हे अहोमिया भाषा जियाय राखिसे बुलियो मन्तब्य करिले बरभुय आरो किसु एने धरन उद्भट मन्तब्य करेसे मियाय भोट दि आसे कर दि आसे बोली उल्लेख करेसे लन्डनन म्युजियाम खुलिले कोनोबाय बन्ध करि दिबो पारिबो नेकि बोली उल्लेख करिले गतिके बहुखिनि बितर्कित किसु कथा कयसे बितर्कित मन्तब्य करेसे करिमुद्दीन बरभुया एतेओ लगते ए कथा उल्लेख करेसे जे मियाय भोट दि आसे कर दि आसे हे कथा लगते लन्डनन म्युजियाम खुलिले बन्ध करबो पारिबो नेकि बोली तेओ कयसे आरो लगते नांगल केवल अहोमियार नहय बोली उतो मन्तब्य करेसे गतिके नांगल केवल अहोमियारे नेकि बोली तेओ प्रश्न उत्थापन करेसे गतिके केबाटाउ किसु उद्भट जुक्ति तेओ प्रदर्शन এইটো কব পাৰো আমি এইটো আমাৰ অসমীয়া মানুহ আজি আজি চাওক গোটেই ভাৰতৰ পাঞ্জাৱৰ মানুহ পাঞ্জাৱী মানুহবিলাকে এই নাঙলটো ইউজ কৰে হাৰিয়ানাৰ মানুহখিনিয়ে এই নাঙলটো ইউজ কৰে বৰাকবেলীৰ বেংগলী মূলৰ মানুহখিনিয়ে চেম আঙুলটো ইউজ কৰে বৰপেটাতো সিখিনি কৰে ডুবৰিত কৰে ইভেন এছিয়ান কাণ্ট্ৰিৰ বহুত ঠাইত এই চেম আঙুল যোৱাবিলাকে এইবিলাকে ইউজ কৰে এইটো কোনোৱে ক'ব নোৱাৰে মিয়াই ক'ব নোৱাৰে এইটো মোৰ বস্তু আৰু আমি ক'ব নোৱাৰো এইটো আমাৰ বস্তু কথাটো বুজিছেতো মিউজিয়াম লৈ কোনো ইছ্যু হ'ব নালাগে करप्शन लो इश्यू हो बोला गया डेवलपमेंट लो इल्यू हो बोला गया मीडिया मुंबई जो दी खुली से ये तो लो ये पॉलिटिकल इश्यू हो बना लगे हैं खुली से कहले लंदन में खुली दिल्ली में की करें मैं तो मिसी और बकरों को लाभ हो लेकिन आसवाले दे मुख्यमंत्री निजे जिकनी काम करिया से डेवलपमेंट और काम हाथ उतर से जिकनी होपन मन को देखे से जिकनी कारण है तो 24 आवर्स काम करिया से मैं आह्वान करिम तो एक ही लोई व्यस्त था कि পুলিচ কি ইমান ইনএক্টিভ নেকি খালি দুই বছৰ তিনি বছৰৰ পৰা যিমান আজিয়া দি আছে অসমত আহি গ'ল ইয়াৰ আগত না আছিলে অসম পুলিচৰ এটা মানদণ্ড আছে এটলিষ্ট পলিটিকেল কাৰণত পলিটিক্সৰ স্বাৰ্থত মই ডিজিপি জিপি সিং চাবক অনুৰোধ কৰিছোঁ এই পুলিচ ডিপাৰ্টমেণ্টটো জিপি সিং নহয় অসম পুলিচটো আজিৰ নহয় এইটো কেবা বছৰৰ এটা এচিভমেণ্ট সেইটোক যাতে তৰল মন্তব্য দি সৰু সুৰা কথা দি মানটো তললৈ নামাই না আনে সফার মাই ইয়ে রাফলি 85 লাখ মানুহ হব জিকিরিক আমি মিয়া মানুহ কই আছো তেওলোকে ভোট দি আছে তেওলোকে ট্যাক্স দি আছে তেওলোকে অহমিয়া মাতৃভাষা দুটে স্কুল বড় অহমিয়া মিডি আমার আপনালোকে সেন্সাস রিপোর্ট উলালে মুখ কব আপনালোকে যাব অহমিয়া ভাষা যদি জিয়াই রাখিছে এই মানুহখিনি জিয়াই রাখিছে তেওলোকে কত লিখা নাই আমি মিয়া শেরমান আলী সন্দৰ্ভত বিধায়ক ফণীধৰ তালুকদাৰ অতি শীঘ্ৰে জেললৈ যাব শেরমান আলী আবুল তাবুল কথা কৈ পুনৰ জেললৈ যাব শেরমান নাঙলখন কেতিয়াৰ পৰা মিয়াৰ হল বুলিও প্ৰশ্ন কৰিলে আজমলক নাঙলখন কৃষকৰ হে বুলি মন্তব্য কৰিলে বিধায়ক ফণী তালুকদাৰ অৰ্থাৎ মিয়া মিউজিয়াম মিয়া মিউজিয়ামৰ পিছত এবাৰ নাঙল বিতৰ্ক আৰম্ভ হৈছে গতিকে এনেধৰণে এতিয়া ৰাজ্যৰ ৰাজনীতিত চলি আছে এনেকুৱা ধৰণৰ কিছুমান বিষয় প্ৰথমতে মিয়াৰ মিউজিয়ামক লৈ যি ধৰণে এতিয়া ক্ৰিয়া প্ৰতিক্ৰিয়া চলি আছে তৰ্ক বিতৰ্ক চলি আছে তাৰ মাজতে পুনৰ এবাৰ নাঙল বিতৰ্ক উদ্ভৱ হোৱা যেন বোধ হৈছে এতিয়া চেয়াৰমেন আলীৰ কথাটো হৈছে কি চেয়াৰমেন আলীটো জানেই আবুল ডাবুল বকি একবাৰ জেলত গৈছিল আৰু এইবাৰো যোৱাৰ কাৰণে ৰাজনৈতিকভাৱে প্ৰস্তুত হৈ আছে ইতিমধ্যে আবুল ডাবুল বকি কংগ্ৰেছৰ পৰাও আউট হ'ল আপোনালোকে দেখিছে আৰু এই সাম্প্ৰদায়িক সৃষ্টি সাম্প্ৰদায়িক শব্দ ব্যৱহাৰ কৰি যিটো সাম্প্ৰদায়িক অঘটন সৃষ্টি কৰিব তাৰ বাবে চেয়াৰমেন আৰু জেলত যাব লাগিব গতিকে এইখন কোনো হিন্দু মুছলিমৰ নহয় নাঙল ইজ নাঙল খেতিয়কৰ বস্তু খেতিয়কজন হিন্দু হ'ব পাৰে মুছলিম হ'ব পাৰে খ্ৰীষ্টান হ'ব পাৰে যিকোনো হ'ব পাৰে প্ৰাক্তন উগ্ৰপন্থীলৈ সাহায্য বিতৰণ অনুষ্ঠান কলাক্ষেত্ৰত অনুষ্ঠানত উপস্থিত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা ইউ জি পি অ' টি এল এ আলফা কে এল এফ কে এন এল এফ আৰু বি এন এল এৰ প্ৰাক্তন সদস্য আৰু সদস্যাসকলক আৰ্থিক সাহায্য বিতৰণ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ ছটা উগ্ৰপন্থী সংগঠনৰ 381গৰাকী সদস্য এই অনুষ্ঠানত আছে প্ৰত্যেকগৰাকীকে আজি 1.5 লাখ টকা দিয়া হৈছে ইউনাইটেড গোৰ্খা পিপলছ অৰ্গেনাইজেচনছ আৰু তিবা লিবাৰেচন আৰ্মীৰ সৰ্বাধিক সদস্যই শেহতীয়াকৈ মূল খুঁটিলৈ উভতি আহিছিল 35গৰাকী আলফা সদস্য আৰু 11গৰাকী ডি এন এলৰ সদস্য উপস্থিত থাকে প্ৰাক্তন উগ্ৰপন্থী সদস্যক অস্ত্ৰ লুকুৱাই নাৰাখিবলৈ আহ্বান জনালে মুখ্যমন্ত্ৰীগৰাকীয়ে
মুখ্যমন্ত্রী ডাঙরিয়ায় 318 জন বিভিন্ন বিদ্রোহী সংগঠনের সদস্য সকল যখন ইতিমধ্যে আত্মসমর্পণ করেছে কারণে এককালীন সাহায্য এটা প্রদান করেছে। এই সাহায্যটো স্পেশাল ব্রাঞ্চর তত্ত্বাবধানত প্রদান করা হয়েছে আর এই সাহায্যর জড়িয়ে এই আশা করা গেছে যে আত্মসংস্থাপনের জড়িয়ে সমাজ জীবনত মিলি যাব, কোনো বিদ্রোহী সংগঠনের সদস্য হয়ে নাথাকে। বিশেষকে গুর্খা পিপুলস অর্গেনাইজেশন এটা ডাঙর অর্গেনাইজেশন বহু সংখ্যক আছিলে আর টি এল এ বলে একটা তিওয়া লিবারেশন আর্মি উপরও অন্যান্য কেটামান ইতিমধ্যে আত্মসমর্পণ করা সংগঠনের কিছু সদস্য বিশেষকে আলফা ডি এন এল এ কে এল এন এল এফ আর কে এল এফ এর কিছু থাকি যাওয়া সদস্যও আত্মসমর্পণ পিছত করেছে আর একর্ডিংলি এককালীন সাহায্যখানি আজি লাভ করেছে। আর এই এককালীন সাহায্যই নয়, নিজের ভরির উপর থিয় দি এজন ভাল নাগরিক হবর কারণে চেষ্টা করব কারণে বিশেষকে স্পেশাল ব্রাঞ্চ অধীনত এস বি আই আর অন্যান্য কিছু এস আই আর ডি ধরনের কিছু সংগঠনের সহায়ত খেতি বাতিয়ে হোক বা পশুপালনে হোক হস্তশিল্পর কামেই হোক ইত্যাদি ধরনের কামত সহায় করে ব্যাংকিং ফেসিলিটি আগবায় হ্যান্ড হোল্ডিং করে পেলায় নিজের ভরির উপর থিয় দিবলে যত্নবান থাকিব অসম পুলিশ। গুৱাহাটীত জব্দ হয়েছে 103 কিলোগ্রাম গাঁজা। গুৱাহাটী রেল স্টেশনত জব্দ হয়েছে গাঁজাখিনি। রাজধানী এক্সপ্রেসের জব্দ হয়েছে গাঁজাখিনি। আরক্ষী আটক করেছে দুই মহিলা সরবরাহকারী। ডিমাপুরের এই গাঁজাখিনি কঢ়িয়ে আনা হয়েছিল বহিরাজ্যে লোয়ার পরিকল্পনায় সরবরাহ করেছিল এই গাঁজাখিনি। ইতিমধ্যে রেল স্টেশনত এই গাঁজাখিনি জব্দ করা হয়েছে। রাজধানী এক্সপ্রেসের গাঁজাখিনি জব্দ করা হয়েছে। পুনের কোথাও যে রেল স্টেশনত জব্দ হয়েছে গাঁজা আর গুৱাহাটীত জব্দ হয়েছে 103 কিলোগ্রাম গাঁজা। রাজধানী এক্সপ্রেসের জব্দ হয়েছে এই গাঁজাখিনি। হাতি মানুষের সংঘাতর খবর আমি প্রায় কই থাকো। এবার হাতি মানুষের সংঘাতর কেটামান ভয়ঙ্কর দৃশ্য দেখাম। হাতি মানুষের সংঘাতে এনেকা একটা রূপ লৈছে গৈ যে হাতিয়ে কেনে ধরনের খেদি আহিছে এজন লোকক সেয়া আমি দেখাম। আসলতে এই স্থানত তোমালিকর এই স্থানত হাতিয়ে বৃহৎ হাতির জাক অবস্থান করে থাকে, প্রায় অবস্থান করে থাকে। গতি তারবাবে রাইজে বা সেই স্থানের যখন লোক আছে অতিষ্ঠ হয়ে পড়ে, গতি হাতি খেদার বিভিন্ন পন্থা অবলম্বন করে। কিন্তু এনে ধরনের হাতিক নিজে খেদি যাওয়া ওসরের খেদিবলে যাওয়ার ফলত কি ধরনের হাতি সুচা লই আহিছে সেয়া চাও। যিকোনো অঘটন সংঘটিত হল হেতেন হয়, গতি এনেকুৱা ধরনের হাতির ওসর গিয়ে হাতি খেদার যেনে ধরনের এই কাম আরম্ভ করেছে বা এনে ধরনের সাহস করেছে সেয়া আসলে কিমান উচিত? রাইজে প্রতিক্রিয়া দিছে যে সেয়া একেবারে অনুচিত, কারণ হাতি খেদিবলে নিজে আগবাড়ি যাব নালাগে, হাতিয়ে উগ্র রূপ ধারণ করে খেদি আহে, যার বাবে এই ক্যামেরাত বন্দী হওয়া এই দৃশ্য আমি দেখাইছো। আজি আমার এখন বাগানত আজি বলি নয় প্রতিদিনে রাতে হাতি আমার বারংবার আহি আছে। আজি যেহেতু পরিস্থিতি বেশি ভয়ঙ্কর হয়ে গিয়ে আছে, এতিয়া এই জাস্ট মানে মানুষ মারো মারো অবস্থা প্লাস লগতে আমার বাগানত কর্মচারী আছে সেই সকলকে বহুত অসুবিধা হয়েছে কাম করার কারণে। আর এই যে যে খেদা খেদি হয় একাংশ লড়াই খেদি যায়, এটা আসলে করা উচিত নহয়। কিছু মানে খেদি যায় আর জোকায় সেই জোকায় আজি আমি কব বিচার, কিন্তু বহুতে বুঝি নালে বহুতে বুঝি পায়। আজি কবলে গেলে হাতি খাদ্য খাবলগীয়া একো নাই, বিশেষকে রাতেও কোথাও যায় আহে না যায় আমি তার পকড় পকড়ে গিয়ে না যাও, তার পিছত আমি গিয়ে নুফুরো। কিন্তু দেখা পাত এইটা একটা বেয়া হয়েছে যাতে আমার ইয়ার যুব স্থায়ী যুবক যান লড়া বা চেঙ্গালিয়া দেখা হবা এটা করব না পায় নিয়মতে, কারণ হাতি ভোকত থাকে কিছু মানে হয়তো মানুষ মারি দিয়ে পিছত আক দোষী দিয়ে হাতি গাত, কিন্তু নিয়মতে সেটা নহয় দেখা পাত কিন্তু মানুষের মাজতে ভুল আছে। ইয়াত এফালে হাতি যদি এনে ধরনের জনাঞ্চলত আছে বা বিচরণ করেছে, ঠিক তেনেধরণে কাজিরঙা জনাঞ্চলত গড়েও মুক্ত বিচরণ করেছে। পুয়ার ভাগত কহরা বনাঞ্চলের পর ওলাই অহা দুটাক গড়ে কেনধরণে মুক্তভাবে চরণীয় পথারত বিচরণ করে আহিছে সেয়া দেখাম। আর পাছর পর্যায়ে যেহেতু গড় দুটাক রাষ্ট্রীয় উদ্যানখনলে খেদি পঠিয়াবলে বলে সক্ষম হল বনকর্মী, কেবাজায় গুলি ফুটালে, কিন্তু এটা গড় থাকি গল আর এটা গড়ে এনে ধরনের পথারের মাজত বিচরণ করে ফুরছে। আর প্রায় আসলে এনেকা ধরনের দৃশ্য দেখবলে পাওয়া যায়, কিন্তু যখন পর্যটক আছে যথেষ্ট আমোদ পায়। নাকি কাজিরঙা অন্তর্ভাগত সোমাব বিচার সময়তে আমি পর্যটক লই আহিছিল, তেতিয়া আমি জনাঞ্চলের খুব মানে ওসরতে আর গাঁৱৰ মাজত দুটা গড় আমি প্রত্যক্ষ করলো, যেহেতু নাকি পর্যটকও চালে পর্যটকও চাইছে যে ভাল লাগিছে দুটা গড় একলগে আছে বলে। তারপর তার গরুর লগত চড়ি আছে গড়, তারপর আমি যেতে নাকি কাজিরঙা ভিতর ঘুমালো
তারপিছত আমি গম পাইছোঁ যে ফরেষ্ট বিভাগে গৈ সেই দুটা ঘৰক ব্লেংক ফায়াৰিং কৰি খেদি পঠিয়াবলৈ প্ৰচেষ্টা চলাইছিলে। কিন্তু অতি দুৰ্ভাগ্যজনক গড় এটাকেহে অতি খেদি পঠিয়াবলৈ সক্ষম হ'ল, বাকী এটা গড় এতিয়াও সেই জংঘলৰ মাজতে আছে বুলি আমি এতিয়া গম পাইছোঁ। কাজিৰঙাৰ লগত লাগি থকা যিবিলাক গাঁৱৰ মাজত মানে গড়েই হওক ময়েই হওক ওলাই আহে বাৰু গাঁৱৰ মাজত থাকে, তথাপি আৰু ধৰি লওক এনেকৈ গড় এটা যদি মুক্ত বিচৰণ কৰে জন অঞ্চলত তেতিয়া নিশ্চয় এটা ভয় এটা আশংকাত থাকিব হৈছে মানুহখিনিত। কলিয়াবৰৰ আক্ৰোহী চুকত বনৰীয়া মহৰ আতংক। দেওবাৰে নিশাৰ প্ৰায় দুটা বনৰীয়া মহে থিতাপি লৈ আছে সি এই গাঁওখনত, যিটো ভট্টাচাৰ্য নামৰ লোকজনৰ কলবাৰীত অৱস্থান কৰিছে মহ দুটাই। ঘটনাস্থলীত বন বিভাগৰ লোক উপস্থিত হৈ বনৰীয়া মহ দুটা বনাঞ্চললৈ খেদি পঠিয়াবলৈ চেষ্টা অব্যাহত ৰাখিছে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা খাদ্যৰ সন্ধানত নিশা আহি জনাঞ্চলত থিতাপি লৈছেহি এই বনৰীয়া মহ দুটাই, যাৰ ফলত ৰাইজৰ মাজত আতংক বিৰাজ কৰিছে। শিলঘাট খণ্ড বন কাৰ্যালয়ৰ অন্তৰ্গত আক্ৰোহীচুক গাঁৱত যোৱাকালি ৰাতি বনৰীয়া মহ দুটা আহি পেলাই ইয়াতে আছে। তেওঁলোকে খবৰ দিয়াৰ লগে লগে আমি ৰাতিপুৱা সময়ত আহি ইয়াতে খেদাৰ চেষ্টা কৰি আছোঁ। আৰু কেইটা মহ আছে? দুটা আছে। 1 নৱেম্বৰৰ পৰা নতুন কলীয়া ভোমোৰা দলঙৰ ওপৰেৰে চলাচল কৰিব পাৰিব যান বাহন। যদিও বা দলংখন আনুষ্ঠানিকভাৱে উদ্বোধন কৰিব দেশৰ ৰাষ্ট্ৰপতি নাইবা প্ৰধানমন্ত্ৰীয়ে, কিন্তু পুৰণি কলীয়া ভোমোৰা দলঙৰ মেৰামতিৰ বাবে এমাহৰ বাবে বন্ধ থাকিব কলীয়া ভোমোৰাৰ পুৰণি দলঙেৰে যান বাহনৰ যাতায়াত। ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকাৰীৰ বিষয়া তথা ফ'ৰ লেন আৰু দলং নিৰ্মাণকাৰী প্ৰতিষ্ঠান গেমন ইণ্ডিয়া আৰু এছ পি সিংলাৰ বিষয়া অভিযন্তাৰ উপস্থিতিত এই কথা সদৰি কৰিছে শোণিতপুৰৰ উপায়ুক্ত দেৱ কুমাৰ মিশ্ৰই। পুনৰ কৈছোঁ যে 1 নৱেম্বৰৰ পৰা নতুন কলীয়া ভোমোৰা দলঙৰ ওপৰেৰে যান বাহন চলাচল কৰিব পাৰিব। যদিও বা দলংখন আনুষ্ঠানিকভাৱে উদ্বোধন কৰিব দেশৰ ৰাষ্ট্ৰপতি নাইবা প্ৰধানমন্ত্ৰীয়ে, কিন্তু পুৰণি কলীয়া ভোমোৰা দলঙৰ মেৰামতিৰ বাবে এমাহৰ বাবে বন্ধ থাকিব কলীয়া ভোমোৰাৰ পুৰণি দলঙেৰে যান বাহনৰ যাতায়াত। ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকাৰীৰ বিষয়া তথা ফ'ৰ লেন আৰু দলং নিৰ্মাণকাৰী প্ৰতিষ্ঠান গেমন ইণ্ডিয়া আৰু এছ পি সিংলাৰ বিষয়া অভিযন্তাৰ উপস্থিতিত এই কথা সদৰি কৰিছে শোণিতপুৰৰ উপায়ুক্ত দেৱ কুমাৰ মিশ্ৰই। গুজৰাটৰ মৰবীৰ ভয়ংকৰ ঘটনা সন্দৰ্ভত ইতিমধ্যে কোৱা হৈছে যে প্ৰধানমন্ত্ৰীগৰাকী তাত উপস্থিত হ'বগৈ মঙলবাৰে, আৰু ইফালে মাচু নদীত দলংখন কিদৰে ভাঙি পৰিছিল বা সেই সময়ছোৱাত কি ঘটিছিল দলংখনৰ ওপৰত চিচিটিভিতে সমগ্ৰ দৃশ্য বন্দী হৈছে। এক এক্সক্লুচিভ দৃশ্য আমি দেখুৱাম। দলংখন এনেধৰণে ভাঙি পৰাৰ পূৰ্বৰ দৃশ্য ইয়াত, য'ত এই দলংখনৰ যিহেতু বহন ক্ষমতা মাথো 100 জনহে, কিন্তু তাৰ পৰিৱৰ্তে দেখিবলৈ পোৱা গৈছিলে যে এই দলংখনত, এই ওলমা দলংখনত আছিল 500তকৈ অধিক লোক। আৰু ইয়াৰ পূজাৰ দিনাখনৰ কথা, সন্ধিয়াৰ ভাগৰ এয়া কথা, আৰু এই সময়ছোৱাত তাত যথেষ্ট সংখ্যক লোক 500 গৰাকী, পুনৰ কৈছোঁ যে 500 গৰাকী লোক তাত আছিল, হয়তো 500তকৈ অধিক আছিল। আৰু তাৰ মাজত দেখিবলৈ পোৱা গৈছে এজন যুৱকে কেনেকৈ ৰছীৰে তেওঁ দুলি আছে, ৰছীডাল টনা আজোৰা কৰিছে, সেয়া দেখিবলৈ পোৱা গৈছে। এয়া চিচিটিভিত বন্দী হোৱা দৃশ্য, চিচি কেমেৰাত বন্দী হোৱাৰ দৃশ্য। আৰু তাৰ ঠিক কণ্টেক্ট পিছতে দলংখন এনেধৰণে খহি পৰিলে। তাত যিসকল 500 যিহেতু লোক আছিল, সমগ্ৰ যিসকল লোক আছিল তেওঁলোক এনেধৰণে পানীত উটি গৈছে। আৰু যিহেতু আমি কৈছোৱে যে 137 জন মৃত্যু হোৱাৰ খবৰ এতিয়ালৈকে আহি পৰিছে, 100ত আহত হৈছে, তাৰ ভিতৰত শিশুসকল আছে। আৰু তাতোতকৈ ইতিমধ্যে আমি আৰু আন এটা কথা খবৰ আমি জনাই গৈছোঁ যে মধ্যপ্ৰদেশৰ ৰাজকোট সমষ্টিৰ এগৰাকী সাংসদৰ পৰিয়ালৰ 12জনকৈ লোকৰ মৃত্যু হৈছে। মহান ভাই কল্যাণ জি কুণ্ডৰিয়াৰ পৰিয়ালৰ 12জন লোকৰ মৃত্যু হৈছে, তেওঁৰ ভগ্নীৰ ঘৰৰ 12জনকৈ পৰিয়ালৰ 12জনকৈ লোকৰ মৃত্যু হৈছে, তাত 5টাকৈ শিশুও আছে, আৰু 3গৰাকীকৈ তেওঁলোকৰ যিহেতু বোৱাৰী আছে আৰু 3গৰাকীকৈ জোঁৱাই আছে, সেই কথা উল্লেখ কৰা হৈছে। গতিকে এটা অতি মৰ্মান্তিক, এটা অতি শোকাবহ ঘটনা সংঘটিত হৈছে। আৰু ইতিমধ্যে উদ্ধাৰৰ কথা যদি আমি কওঁ, উদ্ধাৰ অভিযান চলিয়ে আছে, কালি নিশাৰ ভাগতো চলিছে, পুৱাৰ ভাগতো চলিছে, আনকি যিসকল স্থানীয় তাত লোক আছে তেওঁলোকেও আনকি উদ্ধাৰ অভিযানৰ ক্ষেত্ৰত সহায় সহযোগিতা আগবঢ়াইছে। তেওঁলোকে যিসকল হয়তো কোনোবা চাহ দোকানী, হয়তো কোনোবা পথচাৰী আছিল, তেওঁলোকে এনেধৰণে নৈত নামি তেওঁলোকক সহায় কৰিছে বা উঠাই আনিছে, কাৰোবাক কাৰোবাক চিকিৎসালয়ত ভৰ্তি কৰোৱাইছে। গতিকে এনেধৰণে তাত গুজৰাটৰ যিটো পৰিৱেশ বৰ্তমান আমি দেখুৱাই আছোঁ, মৰবীৰ পৰিৱেশ আমি দেখুৱাই আছোঁ, আৰু এইখন যিখন দলং, ছাছপেনশ্যন দলং, যিখন শতিকা পুৰণি আছিল, ৰিইউনিভেশ্যন বা নতুনকৈ পুনৰ এবাৰ পুনৰ নিৰ্মাণ যিহেতু কৰা হৈছিল দলংখন, গতিকে অজন্তা কোম্পানীক দিয়া হৈছিল। আৰু তাৎপৰ্যপূৰ্ণ কথা যে 12 মাহত নিৰ্মাণ কৰিবলগীয়া এই দলংখন 5 মাহতে অজন্তা কোম্পানীয়ে শেষ কৰিছিল, নিৰ্মাণ কাৰ্য শেষ কৰিছে। গতিকে এতিয়া অজন্তা মেনুফেকচাৰিং প্ৰাইভেট লিমিটেডৰ গাফিল বুলিও এক প্ৰকাৰ ক'ব পাৰি। গতিকে এনেধৰণৰ যিখিনি কথা আহি পৰিছে, এতিয়া আনুষাংগিক কথাবোৰ আহি পৰিছে, এতিয়া চৰ্চালৈ আহি পৰিছে, কিন্তু এটা অতি শোকাবহ, এটা অতি দুখজনক খবৰ, এটা অতি দুখজনক ঘটনা সংঘটিত হৈছে, য'ত বহু সংখ্যক লোকৰ মৃত্যু হৈছে আৰু এতিয়াও উদ্ধাৰ অভিযান চলাই থকা হৈছে।
मैं एकता नगर में हूं, पर मेरा मन मोरबी के पीड़ितों से जुड़ा हुआ है। हादसे में जिन लोगों को अपना जीवन गंवाना पड़ा है, मैं उनके परिवारों के प्रति अपनी संवेदना व्यक्त करता हूं। दुख की इस घड़ी में सरकार हर तरह से पीड़ित परिवारों के साथ है। गुजरात सरकार पूरी शक्ति से कल शाम से ही राहत और बचाव कार्यों में जुटी हुई है। केंद्र सरकार की तरफ से भी राज्य सरकार को पूरी मदद दी जा रही है। राज्य सरकार की तरफ से इस हादसे की जांच के लिए एक कमेटी भी बना दी गई है। मैं देश के लोगों को आश्वस्त करता हूं कि राहत और बचाव के कार्यों में कोई कमी नहीं आने दी जाएगी। सर आपका नाम? डाइवर मोनू। मोनू, yes, मोनू साहब आप पहले भी डाइव करके वापस गए थे, फिर आपने हमें अपनी बोट में बैठाया, अब आप फिर डाइव कर रहे हैं। yes, sir, exactly. कितना कितना मुश्किल भरा होता है? मुश्किल है, यहाँ पे विजिबिलिटी कम है और यहाँ पे गार्बेज भी ज्यादा है नीचे, तो डिफिकल्टीज है, सी के मुकाबले भी ज्यादा डिफिकल्टीज है, सी के मुकाबले। लेकिन आप लोग तो प्रोफेशनल्स हैं, आप इंडियन कोस्ट गार्ड के बेस्ट डाइवर्स हैं। यस, बट वी कैन डू, यू कैन डू। तो अभी आप यहाँ पे डाइव करेंगे और कितनी देर में वापस आएंगे? सर, आई विल ट्राई माय बेस्ट एंड माय सीनियर विल गिव माय कमांड एंड व्हेनेवर। आप लोग इनको चीफ बोल रहे हैं? yes. इनसे बात करते हैं, इनका ना इनको चीफ के तौर पे यहाँ पे संबोधित किया जा रहा है। सर, कितनी देर में ये वापस आ सकते हैं? ये डाइविंग सेट है, डाइवेक्स का है। हाँ. इसका ड्यूरेशन है मैक्सिमम 2 आवर्स है। तो हम 15 मिनट्स वगैरह को कॉल अप करेंगे, ड्राइवर को कंडीशन पूछेंगे कैसे है, तो 15 मिनट गैप देंगे, फिर हाँ। बुलाएंगे, पूछेंगे कंफर्टेबल है, उसके बाद दोबारा भेजेंगे। अच्छा, ये पीछे सिलेंडर्स है, है ना? यस सर, सिलेंडर। और क्या क्या है आपके पास? ये सर मेरा फेस मास्क है। हाँ। और ये मेरी लाइफ लाइन है। हाँ। These are my fins. हाँ। And all these are diving equipment, sir. All the very best, sir. And thank you so much for your services to the nation. हम इस वक्त इंडियन कोस्ट गार्ड की इस नाव में है। स्ट्रैटेजी सर, वो स्ट्रैटेजी बताइए, जब आप दो लोग एक साथ पानी में उतरते हैं तो क्या स्ट्रैटेजी होता है? नहीं, पहले सर एक बंदा भेजेंगे। हाँ? एक स्टैंड बाय रहेगा कुछ इमरजेंसी हाँ? के लिए, कुछ अगर पहले ड्राइवर कुछ हो गया हाँ? तो सेकंड ड्राइवर उसको रेस्क्यू के लिए जाएगा। हाँ? तो फिर फर्स्ट हमने फर्स्ट ड्राइवर को भेजेंगे। हाँ? मैं उनको सेवर रहूंगा। सर एक और सवाल मेरा, कितने फीट गहरा है? हमारे सुबह से सवाल आ रहे हैं स्टूडियो से, कितने फीट गहरा ये पानी है? दिस इज अप टू दी अबाउट 10 फीट, इट इज अप्रोक्सीमेटली, दिस एरिया इज 10 फीट। क्या अंदर क्या क्या है भैया, अगर बता सके? सर फिलहाल तो थोड़ा बहुत मड है। मड है सर। हाँ, बट हाँ, कुछ भी सस्पेक्टेड नहीं है। सस्पेक्टेड नहीं है, नहीं। तो ये पूरा पैच क्लियर हो गया? यस सर, मैंने 5 मीटर के डायर में यहाँ पे अभी सर्कुलर सर्च किया है। तो हाँ, अभी क्लियर है। ओके ओके, तो एक कोई बॉडी रिकवर हुई है, उसका जिक्र यहाँ पे हो रहा है। इंडियन नेवी के जवान हैं ये, आए हैं और ये बता रहे हैं कि हमें एक डाइवर की ज़रूरत है। तो इस तरह कोऑर्डिनेशन भी बना के रखा जाता है कि इंडियन कोस्ट गार्ड, इंडियन नेवी, NDRF में कि स्मूथली इन रेस्क्यू ऑपरेशंस को अंजाम दिया जा सके। और अब यहाँ से हमें पीछे हटने को कहा गया है, क्योंकि क्रेन के ज़रिए दूसरा जो डेब्री है, जो दूसरा पिलर आपको दिख रहा है लोहे का, इसको हटाया जा रहा है। लालजी भाई, ये बताइए कि आप यहाँ पे पीछे रहते हैं, ठीक है, और आपने बताया कि आप लोग सब यहाँ पे थे जब ये हुआ, तो ये कोलैप्स क्यों हुआ, क्या कारण था कोलैप्स होने का, क्योंकि नया बना था? अच्छा, अगर कंपनी की भी गलती है तो हमें पर जो खबर आ रही है कि 600-700 लोगों को अलाउ कर दिया था एक दिन में, ऐसा हमें सूत्र बता रहे हैं, तो आपने क्या देखा, क्या दृश्य देखा आपने उसमें? दृश्य तो हमने कुछ नहीं देखा, बाद में मालूम चला। हाँ। तो हम 15-20 मिनट के बाद यहाँ चले, दौड़ के आए। बाद में ये जो देखा तो मंजिल में, तो क्या यहाँ के हमारे इलाके के जो मुस्लिम बिरादरी लोग है वो 13 कुए, उसने डेड बॉडी निकाले, कहीं जिंदा लोग निकाले, और ऐसे रेफ्यूजी उसने बहुत मदद की। तो बाद में तो यहाँ जो लोग लड़के थे वो हल्ला बोल कर रहे थे, हिचकिचा रहे, वो हिला रहे थे।